বন্ধুসকল বন্ধুসকল মোৰ নাম গোপিন ৰাজ খোৱা মই যে ৰেষ্টৰ বাস্তু এক্সপাৰ্ট নুমলজিষ্ট বন্ধুসকল আপোনালোকৰ সুবিধাৰ্থে মই চেনেলটোত বাস্তুৰ সম্পৰ্কে সংখ্যাতত্বৰ সম্পৰ্কে জ্যোতিষৰ সম্পৰ্কে তাৰ লগতে তন্তৰ বিভিন্ন প্ৰয়োগৰ ভিডিঅ'সমূহ ইয়াত আপলোড কৰি থাকোঁ আপোনালোকৰ বিভিন্ন সমস্যাৰ সমাধানৰ উপায়সমূহ ইয়াত মই আপলোড কৰি থাকোঁ গতিকে যদি আপোনালোকৰ মোৰ চেনেলৰ ভিডিঅ'বিলাক চাই ভাল লাগে অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ভিডিঅ'বিলাক লাইক কৰিব কমেণ্ট কৰিব বন্ধুসকল আজি মই আপোনালোকৰ লগত এটা অতিকৈ গুৰুত্বপূৰ্ণ বিষয়বোৰ আলোচনা কৰিবলৈ আগবাঢ়িছোঁ বন্ধুসকল আজি মই আলোচনা কৰিবলৈ আগবাঢ়িছোঁ মানি এট্ৰেক্ট কৰিব পৰা অৰ্থাৎ টকা পইচাক আকৰ্ষণ কৰিব পৰা এটা এঞ্জেল নাম্বাৰৰ সম্পৰ্কে হয় বন্ধুসকল সংখ্যাতত্বত এনেকুৱা বহুতো এঞ্জেল নাম্বাৰ আছে যাৰ জৰিয়তে আমি আমাৰ সমস্যাবিলাক সমাধান কৰিব পাৰোঁ আমি ইউনিভাৰ্চক আমাৰ যিখিনি ইচ্ছা ডিজায়াৰ আমি কি বিচাৰিছোঁ সেই ইউনিভাৰ্চক আমি জনাব পাৰোঁ ইউনিভাৰ্চ মানে কেৱল বিশ্বৰ নহয় ইউনিভাৰ্চ মানে সকলো তাতে সোমাই আছে জীৱ জন্তু গছ গছনি পাহাৰ পৰ্বত গ্ৰহ তৰা নক্ষত্ৰ সকলো তাতে সোমাই আছে ঈশ্বৰ ইউনিভাৰ্চৰে এটা অংশ বন্ধুসকল এই এঞ্জেল নাম্বাৰটো আমি কেৱল শুনিলেই যদি আমি ইয়াক সদায় শুনো ডেইলি শুনো পাঁচ মিনিট দহ মিনিট আমি যদি শুনো বা আমি নিজে মনে মনে গাই থাকোঁ আওৰাই থাকোঁ এই এঞ্জেল নাম্বাৰটোৱে কিন্তু আমাক ধন টকা পইচা প্ৰদান কৰিব পাৰে বা ধন টকা পইচা আহৰণৰ বাট মুকলি কৰিব পাৰে বা যদি আমাৰ ধন টকা পইচা ক'ৰবাত ফচি গৈছে আমি কাম কৰিছোঁ কিন্তু বিল পোৱা নাই আমি দৰ আমি চাকৰি কৰিছোঁ কিন্তু দৰমহা আমাৰ কিবা কাৰণত পোৱাত বিলম্ব হৈছে তেনেস্থলতো কিন্তু ই আপোনাক সহায় কৰিব পাৰে যিকোনো ফাইনেঞ্চ ৰিলেটেড সমস্যা এই এঞ্জেল নাম্বাৰ দূৰ কৰিব পাৰে এই এঞ্জেল নাম্বাৰটো আমি মনে মনে গাবও পাৰোঁ ইয়াৰ গোৱাৰ এটা ছিষ্টেম আছে ৰিডম আছে এটা সুৰ আছে এটা তাল আছে যদি আপুনি এই এঞ্জেল নাম্বাৰটো শুনেও গানৰ নিচিনাকৈ শুনি থাকে তেতিয়াও কিন্তু আপোনাৰ এটা পজিটিভ এনাৰ্জি আপুনি লাভ কৰে আৰু সেই পজিটিভ এনাৰ্জী আপোনাৰ মানি ৰিলেটেড ফাইনেন্স ৰিলেটেড যিকোনো সমস্যা সমাধান কৰিব পাৰে আৰু এই এঞ্জেল নাম্বাৰটো বহুবাৰ মোৰ দ্বাৰা পৰীক্ষিত সেইকাৰণে আপোনালোকক আজি এই এঞ্জেল নাম্বাৰটো প্ৰয়োগৰ সম্পৰ্কে মই ক'বলৈ আগবাঢ়িছোঁ আৰু যেতিয়া আপুনি শুনিব বা মনে মনে আওৰাব তেতিয়াও আপোনাৰ মনলৈ এই পজিটিভ এনাৰ্জিটো এই নাম্বাৰৰ যিটো পজিটিভ এনাৰ্জী আছে সেই এনাৰ্জিটো আপুনি লাভ কৰিব আৰু এই পজিটিভ এনাৰ্জীয়ে আপোনাৰ ফাইনেন্স টকা পইচাৰ লগত জড়িত অৰ্থৰ লগত জড়িত যিকোনো ধৰণৰ সমস্যা খুব কম সময়ৰ ভিতৰতে সমাধান কৰিব পাৰে আৰু আপুনি যেতিয়া এই এঞ্জেল নাম্বাৰটো শুনিব বা মনে মনে গাব মনে মনে আপুনি ভাবিব যে মোৰ এই টকা পইচা সমস্যাবিলাক দূৰ হৈছে আৰু তাৰ কাৰণে আপুনি মনে মনে ইউনিভাৰ্চক ধন্যবাদো দিব লাগিব যে থেংক ইউ ইউনিভাৰ্চ মোৰ এনেধৰণৰ আৰ্থিক সমস্যা চলি আছিলে এইখিনি সমস্যা দূৰ কৰাৰ বাবে এইদৰে আপুনি ইউনিভাৰ্চক ধন্যবাদো দিব লাগিব ইয়াক আপুনি শুই থাকোঁতেও শুনিব পাৰে ক'ৰবাত গৈ থাকোঁতেও শুনিব পাৰে বিশেষকৈ ৰাতিপুৱা শুই উঠি যদি এই এঞ্জেল নাম্বাৰটোৰ যিটো সুৰত মই এতিয়া গাম সেই সুৰটো যদি আপুনি শুনে বা নিজে মনে মনে আওৰায় তেতিয়াও কিন্তু আপোনাৰ কাৰণে ই যথেষ্ট পজিটিভ এনাৰ্জী কঢ়িয়াই লৈ আহে আৰু আপোনাক ফাইনেন্স ৰিলেটেড সমস্যাবিলাক দূৰ কৰাত সহায় কৰে কিন্তু এই প্ৰয়োগটো কৰোঁতে বা এই এঞ্জেল নাম্বাৰটো আপুনি প্ৰয়োগ কৰোঁতে বা এঞ্জেল নাম্বাৰটো শুনোতে সম্পূৰ্ণ বিশ্বাস ৰাখি পেলাই কৰিব আৰু কাৰোবাৰ কাৰণে ই ইনষ্টেণ্ট আপোনাৰ কাৰণে কাম কৰি দিব কাৰোবাৰ কাৰণে অকণমান দেৰি হ'ব পাৰে কিয়নো প্ৰত্যেকৰে শৰীৰৰ ওৰা বা এনাৰ্জিটো একেই নহয় কাৰোবাৰ অলপতে ইয়াৰ পৰা আপুনি ভাল ফল লাভ কৰিব পাৰে হয়তো কাৰোবাৰ দুই এদিন দেৰি হ'ব পাৰে কিন্তু আপুনি ভাল ফলাফল যে লাভ কৰিব সেইটো হাণ্ড্ৰেড পাৰ্চেণ্ট গেৰাণ্টি এই এঞ্জেল নাম্বাৰটো শুনাৰ কোনো সময় নাই নিৰ্দিষ্ট কোনো সময় নাথাকে কিমান দেৰি শুনিব লাগে তাৰো কোনো নিৰ্দিষ্টতা নাই যিমান আপুনি শুনিব সিমান আপোনাৰ কাৰণে ভাল কেৱল শুনিলেই আপুনি ইয়াৰ এনাৰ্জিটো আপোনাৰ শৰীৰত আপুনি লাভ কৰিব আৰু আপুনি আপোনাৰ ফাইনেন্স ৰিলেটেড সমস্যাবিলাকৰ পৰা মুক্ত হ'ব পাৰিব আৰু ইয়াক যদি কণ্টিনিউ ত্ৰিছ দিন প্ৰয়োগ কৰে হয়তো কাৰোবাৰ দহ দিনত কাৰোবাৰ সাতদিনতো ইয়াৰ ভাল ফলাফল লাভ কৰিব পাৰে কিন্তু কণ্টিনিউ যদি ইয়াক আপোনালোকে প্ৰয়োগ কৰে ত্ৰিছ দিনৰ ভিতৰত অতি কমেও ত্ৰিছ দিনৰ ভিতৰত আপোনালোকে ইয়াৰ পৰা ভাল ফল লাভ কৰিবই আৰু এই এঞ্জেল নাম্বাৰটো শুনোতে বা মনত আওৰাওঁতে কোনো ধৰণৰ নীতি নিয়মৰ কথা নাই আপুনি কি খাইছে বা কি অৱস্থাত আছে স্নান কৰিছে নাই কৰা আনকি মহিলাসকলে ঋতুস্ৰাৱৰ সময়তো এই এঞ্জেল নাম্বাৰটো শুনিব পাৰে ইয়াত কোনো ধৰণৰ বাধা বাধক্যতা একোৱেই নাই কেৱল ইয়াক আপোনালোকক শুনিব লাগে বা মনে মনে মই যিটো ৰিডমত বা যিটো তালত মই এতিয়া গাই দিম সেইটো মতে আপুনি মনে মনে আওৰাব লাগে আৰু লগে লগে ইউনিভাৰ্চক থেংকছ দিব লাগে যে থেংক ইউ ইউনিভাৰ্চ মোৰ এনেধৰণৰ ফাইনেন্স সমস্যাবিলাক দূৰ কৰি দিয়াৰ কাৰণে এইবুলি আপুনি ধন্যবাদো দিব লাগে আৰু মনে মনে আপুনি ভাবিব লাগে যে মোৰ এইটো এইটো সমস্যা যিটো ফাইনেন্স ৰিলেটেড সমস্যা চলি আছিলে সেইটো নাইকিয়া হৈ গৈছে যদি তেনেকৈ আপুনি মই কোৱা ধৰণে কৰে নিশ্চয় আপোনালোকৰ এই এঞ্জেল নাম্বাৰ সহায় কৰিব ফাইনেন্স ৰিলেটেড সমস্যাবিলাক অতি শীঘ্ৰে দূৰ কৰিব বন্ধুসকল এতিয়া কথা হ'ল সেই এঞ্জেল নাম্বাৰটোনো কি বন্ধুসকল সেই এঞ্জেল নাম্বাৰটো হৈছে ফাইভ টু জিৰ' ছেভেন ফ'ৰ ওৱান মই স্ক্ৰীণত লিখি দিছোঁ ফাইভ টু জিৰ' ছেভেন ফ'ৰ ওৱান এইট এইট নাইন এইট এইটো এঞ্জেল নাম্বাৰ হৈছে মানি এট্ৰেকশ্যন এঞ্জেল নাম্বাৰ বা ফাইনেন্স এট্ৰেকশ্যন এঞ্জেল নাম্বাৰ নম্বৰটো আকৌবাৰ শুনি লওক ফাইভ টু জিৰ' ছেভেন ফ'ৰ ওৱান ডাবল এইট নাইন এইট এইটো এটা মানি এট্ৰেকশ্যন এঞ্জেল নাম্বাৰ এই এঞ্জেল নাম্বাৰটো এটা অত্যন্ত পৰীক্ষিত আৰু ইয়াক প্ৰয়োগ কৰি বহুতে ভাল ফল লাভ কৰিছে সেইকাৰণে আপোনালোকক এই এঞ্জেল নাম্বাৰটো সম্পৰ্কে আজি মই এই ভিডিঅ'টোৰ জৰিয়তে জনালোঁ এই এঞ্জেল নাম্বাৰটো আপুনি কেনেকৈ গাব লাগিব কেনেকৈ গাব লাগে মই আপোনালোকক গাই দিছোঁ টু জিৰ' ছেভেন ফ'ৰ ওৱান এইট এইট নাইন এইট ফাইভ টু জিৰ' ছেভেন ফ'ৰ ওৱান এইট এইট নাইন এইট ফাইভ টু জিৰ' ছেভেন ফ'ৰ ওৱান

যিদৰে বিভিন্ন ধৰণৰ দেৱী দেৱতাক আকৰ্ষণ কৰা আবাসন কৰা মন্ত্ৰ থাকে ঠিক তেনেকৈ সংখ্যাতত্বত এই নাম্বাৰটোৰ জৰিয়তে এইটো এক প্ৰকাৰৰ মন্ত্ৰ এনাৰ্জীৰ নিচিনাই কাম কৰে ই আপোনাৰ ফাইনেন্সৰ দুৱাৰ মুকলি কৰে বা টকা পইচাৰ লগত যি জড়িত যিকোনো সমস্যাবিলাক দূৰ কৰে একো কৰিব নোৱাৰিলেও মনত আওৰাব নোৱাৰিলেও আপুনি কেৱল ইয়াক যদি ভালকৈ শুনেও ৰাতিপুৱাৰ সময়ত বিশেষকৈ বা যিকোনো সময়তে আপুনি ইয়াক শুনে কিন্তু বিশেষকৈ ৰাতিপুৱা শুই উঠাৰ সময়ত যদি ইয়াক আপুনি শুনে নিশ্চয় আপুনি ইয়াৰ পৰা যথেষ্ট পজিটিভ এনাৰ্জি লাভ কৰিব আপোনাৰ ফাইনেন্স ৰিলেটেড সমস্যাবিলাক দূৰ হ'ব বন্ধুসকল আশা কৰিছোঁ আজি আপোনালোকৰ মানি এট্ৰেকশ্যন এঞ্জেল নাম্বাৰ সম্পৰ্কে জানি ভাল লাগিলে আশা কৰিছোঁ ইয়াক মই যিদৰে আপোনালোকক ক'লোঁ সেইদৰে আপোনালোকে এই যিটো এঞ্জেল নাম্বাৰ নিৰ্দিষ্ট সুৰ তাল দয়ৰ সৈতে মই যিদৰে গাই দিলোঁ সেইমতে আপোনালোকে প্ৰয়োগ কৰিব বা এই মন্ত্ৰটো যদি আপোনালোকে মই যেনেদৰে গাই দিলোঁ তেনেদৰে শুনিও থাকে তেতিয়াও কিন্তু আপোনালোকৰ পজিটিভ এনাৰ্জি লাভ হ'ব আপোনালোকৰ ফাইনেন্স ৰিলেটেড সমস্যাবিলাক টকা পইচাৰ লগত জড়িত সমস্যাবিলাক অতি শীঘ্ৰে দূৰ হ'ব কেৱল মাত্ৰ ইয়াক বিশ্বাসৰ সৈতে ইউনিভাৰ্চত থেংক ইউ দি সম্পূৰ্ণ বিশ্বাসৰ সৈতে কণ্টিনিউ ত্ৰিছ দিন প্ৰয়োগ কৰক নিশ্চয় আপোনালোকে ইয়াৰ পৰা ভাল ফল লাভ কৰিব বন্ধুসকল আশা কৰিছোঁ আজি আপোনালোকৰ মানি এট্ৰেকশ্যন এঞ্জেল নাম্বাৰ সম্পৰ্কে জানি ভাল লাগিলে আশা কৰিছোঁ আপোনালোকৰ ভিডিঅ'টো ভাল লাগিলে যদি ভাল লাগিলে অনুগ্ৰহ কৰি ভিডিঅ'টো লাইক কৰি দিব কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ধন্যবাদ